গাজা স্ট্রিপৰ ৰাফা চহৰত ভয়ানক আক্ৰমণ ইজৰাইলৰ আক্ৰমণাত্মক ৰূপ ধাৰণ কৰি ইজৰাইলে চলাইছে এটাৰ পিছত আনত ভয়ানক আক্ৰমণ ভয়ংকৰ এয়াৰ ষ্ট্ৰাইকত বিগত 24 ঘণ্টাত গাজা স্ট্রিপৰ এই ৰাফা চহৰতে প্ৰাণ হেৰুৱাইছে প্ৰায় 120 জনকৈ নিৰীহ লোকে এই কথা সদৰি কৰিছে হামাস নিয়ন্ত্ৰিত গাজা স্ট্রিপৰ স্বাস্থ্য মন্ত্ৰণালয়ে আৰু এই পৰ্যন্ত ইজৰাইলৰ আক্ৰমণত গাজা স্ট্রিপত যুদ্ধৰ প্ৰায় 5 মাহৰ এই সময়ছোৱাত 28,100 ৰো অধিক জনে প্ৰাণ হেৰুৱাইছে 67,000 ৰো অধিক আহত হৈছে আৰু 20 লক্ষাধিক লোক গৃহহাৰা হ'বলগীয়া হৈছে আৰু তাৰ মাজতে এতিয়া ৰাফা চহৰক লক্ষ্য কৰি লৈছে ইজৰাইল ডিফেন্স ফৰ্সে এতিয়া ৰাফা চহৰ ত্যাগ কৰিবলৈ নিৰ্দেশ দিছে তাত আশ্ৰয় লৈ থকা প্ৰায় 11 লক্ষাধিক জনতাক উত্তৰ গাজা দক্ষিণ গাজা খান ইউনিস এই স্থানসমূহত অদম্য আক্ৰমণ চলাই এতিয়া টার্গেট কৰি লৈছে ইজৰাইল ডিফেন্স ফৰ্সে ৰাফা চহৰ আৰু সেইবাবে ৰাফা চহৰ ত্যাগ কৰিবৰ বাবে নিৰ্দেশনা জাৰি কৰা হৈছে জাননী জাৰি কৰা হৈছে য'ত নেকি প্ৰায় 11 লক্ষাধিক লোকে আশ্ৰয় গ্ৰহণ কৰি আছে হামাসৰ ঘাটি উৎখাত কৰিবৰ বাবে এনেদৰে অদম্য আক্ৰমণ হিংস্ৰ আক্ৰমণ পুনৰ অব্যাহত ৰাখিছে ইজৰাইলে শেহতীয়াকৈ 4 মাহৰ যুদ্ধবিৰতিৰ যি চুক্তি ব্যৱস্থা কৰা হৈছিল আমেৰিকাৰ পৃষ্ঠপোষকতাত মধ্যস্থতাকাৰী কাটাৰ আৰু ইজিপ্তৰ যি মধ্যস্থতাত 4 মাহৰ যুদ্ধবিৰতিৰ চুক্তি প্ৰস্তুত কৰা হৈছিল সেই চুক্তিও ইতিমধ্যে ইজৰাইলে খাৰিজ কৰিছে কাৰণ হামাসৰ কবলত থকা প্ৰায় 32 গৰাকী পণবন্দীক হত্যা কৰিছে হামাসে সেই তথ্য ইজৰাইলে লাভ কৰিছে আৰু সেইবাবে সেই যুদ্ধবিৰতিৰ চুক্তিও খাৰিজ কৰিছে আৰু তাৰ পিছত এতিয়া ৰাফা চহৰত এটাৰ পিছত আনটো ভয়ানক আক্ৰমণ চলাই গৈছে ইজৰাইলে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে নিজৰ কঠোৰ স্থিতি প্ৰকাশ কৰি এনেদৰে এতিয়া ৰাফা চহৰত চলাইছে এটাৰ পিছত আনটো ভয়ানক আক্ৰমণ তাৰ মাজতে ৰাষ্ট্ৰসংঘৰ এটা সংস্থাৰ কাৰ্যালয়ৰ তলত হামাসৰ ঘাটি হামাসৰ সুৰংগ ইজৰাইলৰ সেনাই উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে যিটো সংস্থাৰ সদস্যই 2023 চনৰ 7 অক্টোবৰত ইজৰাইলৰ ভূখণ্ডত প্ৰৱেশ কৰি হামাছে কৰা আক্ৰমণত হামাছক সহযোগিতা কৰাৰ অভিযোগ উত্থাপন কৰিছিল ইজৰাইলী সেনাই আৰু সেই অভিযোগ সন্মুখলৈ অহাৰ পাছতে আমেৰিকাকে ধৰি কেইবাখনো দেশে সাহায্য পুঁজি যোগান বন্ধ কৰি দিছিল ৰাষ্ট্ৰসংঘৰ সেই সংস্থাটোলৈ যিটো সংস্থাই পেলেষ্টাইনৰ দুৰ্গত লোকসকলৰ বাবে কাম কৰি আহিছে আৰু সেই সংস্থাটোৰ কাৰ্যালয়ৰ তলতে হামাসৰ সুৰংগ উদ্ধাৰ কৰা হৈছে সেই সুৰংগতে অত্যাধুনিক অস্ত্ৰ শস্ত্ৰ ইজৰাইলৰ সেনাই জব্দ কৰিবলৈ সক্ষম হৈছে আৰু এনেদৰে এতিয়া ভয়ানক আক্ৰমণ অব্যাহত আছে গাজা ষ্ট্ৰিপত বিশেষকৈ এইবাৰ ইজৰাইলৰ লক্ষ্য ৰাফা চহৰ